নমস্কাৰ মোৰ অন্য এটি ৰেচিপি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে চীজ মছলা পৰঠাৰ ৰেচিপি এটা লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। তেতিয়াহ'লে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। চীজ মছলা পৰঠাৰ বাবে এটা পাত্ৰত 2 কাপ আটা ল'ব। তাত সোৱাদমতে নিমখ আৰু তেল দি প্ৰথমতে ভালকৈ মিহলাই ল'ব। এতিয়া জোখমতে পানী দি আটাখিনি ভালকৈ মঠি ল'ব লাগিব। আনফালে এটা বাটিত জিৰা গুড়ি, ধনিয়া গুড়ি, কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু গৰম মছলা দি দিব আৰু লগতে তেল দি প্ৰথমতে মছলাখিনি ৰেডি কৰি ল'ব। এতিয়া আটাৰ লাৰুবোৰ বনাই ল'ব। এতিয়া বেলি ল'ব লাগিব আৰু তাত বনাই লোৱা মছলাখিনি সানি ল'ব। এতিয়া দুইটা মুখ বন্ধ কৰি দিব। তাৰপিছত ভিডিঅ'টোত দেখুওৱা ধৰণে আটা ছটিয়াই প্ৰথমতে বেলি ল'ব। এতিয়া সমাজত অলপমান চীজ ভৰাই দিব। তাৰপিছত মুখখন ভালকৈ বন্ধ কৰি ল'ব আৰু আটা ছটিয়াই বেলি ল'ব। আটাইকেইখন পৰঠা ঠিক তেনেকৈ বেলি ল'ব। এতিয়া পেন এখন গৰম কৰি তাত ঘি দি দিব আৰু বনাই লোৱা পৰঠাখন দুইটা পিঠি ইলুটি সিলুটি কৰি ৰঙচুৱা হোৱালৈকে ভাজি ল'ব লাগিব। এয়া চীজ মছলা পৰঠা ৰেডি হৈ গ'ল। ঠিক তেনেকৈ বাকী কেইখনো ভাজি ল'ব। ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ উপস্থিত হ'ম। আজিলৈ আহিলোঁ। ধন্যবাদ।